2014 চনৰ গুলু ক্ৰাইমেটি স্মৰক কৰ্মযোগী বঁটা আজি প্ৰদান কৰা হয় ধেমাজি নিবাসী বিশিষ্ট সাংবাদিক সাহিত্যিক আৰু সমাজসেৱক উমেশ চেতিয়াদেৱক। গুৱাহাটী প্ৰেছ ক্লাবত অনুষ্ঠিত বঁটা প্ৰদান অনুষ্ঠানত বিশিষ্ট লেখক গৱেষক ডক্টৰ নবীন চন্দ্ৰ শৰ্মা, বিশিষ্ট সাহিত্যিক ডক্টৰ লক্ষ্মীনন্দন বৰা আদিয়ে অংশগ্ৰহণ কৰে। গুলুক ৰায়মেধি স্মৃতি প্ৰকাশনৰ উদ্যোগত অনুষ্ঠিত বঁটা প্ৰদান অনুষ্ঠানটিৰ বিষয়ে কৃষ্ণ ৰায়মেধিয়ে কয়। গুলুক চন্দ্ৰ ৰায়মেধি এগৰাকী কৰ্মযোগী ব্যক্তি আছিল। তেওঁৰ 2006 খ্ৰীষ্টাব্দত জন্ম শতবৰ্ষ সমাৰোহ হৈছিল। তাৰপাছত 2007 খ্ৰীষ্টাব্দৰ পৰা আমি গুলুক ৰায়মেধি স্মাৰক কৰ্মযোগী বঁটা প্ৰদান কৰি আহিছোঁ। এইবাৰ অষ্টম বছৰ। এইবাৰ শ্ৰী উমেশ চেতিয়া ধেমাজিৰ তেখেত বিশিষ্ট সাহিত্যিক সাংবাদিক সমাজসেৱক তেখেতে লাভ কৰিছে। আজিৰ এই অনুষ্ঠানটো 10 এপ্ৰিল, এইদিনা গুলুক ৰায়মেধিৰ মৃত্যু দিৱস। প্ৰতি বছৰে আমি এই 10 এপ্ৰিলতে পাতোঁ। আজি উদ্বোধন কৰিছে অনুষ্ঠানত আমাৰ ডক্টৰ নবীন শৰ্মা ডাঙৰীয়াই, আৰু মুখ্য অতিথি আছে ডক্টৰ লক্ষ্মীনন্দন বৰা, আৰু বিশিষ্ট অতিথি আছে হেম ভাই, আৰু উমেশ চেতিয়াৰ পৰিয়ালৰ মানুহো আছে তেখেতক। আমাৰ এই বঁটাটোত আছে এখন সম্বৰ্ধনা পত্ৰ, আমাৰ প্ৰকাশনৰ গুলুক ৰায়মেধিৰ স্মৃতি প্ৰকাশনৰ গ্ৰন্থৰাজি, এখন শ্ৰীমদ ভগৱত গীতা অংগবস্ত্ৰ স্মাৰক বঁটা, আৰু 10,000 নগদ টকা। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।